ৰাতিপুৱা ঠাণ্ডা পৰিছে আমাৰ পুৰা ঠাণ্ডা সেইকাৰণে জেকেট লৈছে হাফ জেকেট টুপি লগাই থাকিবলৈ ঠাণ্ডাতে চৰ্দি হয় সেইকাৰণে টুপি লগাইছোঁ টুপি লগাই পুৰা ৱাকিং কৰি আছোঁ ফিলিছে মোক কেমেৰাটো ষ্টেবল নহয় ৱাইড এংগলো নাহে সেইকাৰণে পুৰা হেৰিকৈ আছে মাকটো ঢাকি লওঁ বাছ ধুনীয়া ধুনীয়া मॉर्निंग गाइस दिस इज योर समीरन ब्रो वेलकम टू न्यू यूट्यूब चैनल समीरन ब्लॉग्स आपके खिदमत में हाजिर এতিয়া মই আছোঁ গহপুৰ ষ্টেচনত ৰাতিপুৱাই আহিলোঁ 4:30 বজাত কাৰণ আহিবলগীয়া হ'ল কাৰণ ষ্টেচনলৈ কিয় আহিবলগীয়া হ'ল দেউতা আৰু ভাইটি গুৱাহাটীৰ পৰা আহিছে ষ্টেচন মানে গহপুৰত নামিলে গহপুৰৰ পৰা নিবৰ কাৰণে মই ষ্টেচনৰ পৰা নিবৰ কাৰণে মই ৰাতিপুৱাই গাড়ী লৈ গুচি আহিলোঁ কাৰণে ৱাকিং কৰি আছোঁ গহপুৰ প্লেটফৰ্মত ৱাকিং কৰি আছোঁ চ' মৰ্ণিং গাইজ কৰি আছে এতিয়া কোনখন ট্ৰেইনত আহিব কি কথা ফোনটো অফ হৈ আছে কৈছিলে টাইমটো গম পোৱা নাই গহপুৰ ষ্টেচন বঢ়িয়া লাগিছে দৌৰিব লাগে অলপ দৌৰক মৰ্ণিং ৱাক কৰিব লাগে পুৰা মৰ্ণিং ৱাক উঠক মৰ্ণিং ৱাক কৰক ডেইলি কৰক ডেইলি সময় নট কাকৰ বহি আছোঁ এতিয়া বহি আছোঁ আৰু কি কৰিব ষ্টেচনত বহি আছোঁ এটাৰ পৰা চাহৰ প্ৰয়োজন আছিলে কিন্তু ষ্টেচনত এতিয়ালৈকে চাহৰ দোকানী নাই বহি আছোঁ মৰ্ণিং ৱাক কৰি অলপ পানী খাই লৈ একাপ লাল চাহৰ গাখীৰ চাহ নাখাব লাল চাহৰ প্ৰয়োজন হয় লাল চাহটো খাই লৈ যে তাত টোপনি যিটো জাল আপোনাৰ গাঁঠিতে ফ্ৰেছ লাগে সেইকাৰণে খাব লাগে লাল চাহ এতিয়া বহি আছোঁ মই বহুতে মৰ্ণিং ৱাক কৰি আছে আৰু চব মৰ্ণিং ৱাক কৰি উঠক ভিডিঅ'বিলাক চাই পেলাই মৰ্ণিং ৱাক কৰক যদি বেয়া পাইছে নকৰিব যদি বেয়া পায় মোৰ ভিডিঅ'বিলাক কৰিব
বন্ধুসকল এতিয়া আকৌ যাব লাগিব এনেই ভুলতে মানে গুচি আহিলোঁ গহপুৰ দেউতাই ফোন নকৰিলে ফোনটো অফ আছিলে মই মানে নজনাকৈ গুচি আহিলোঁ কাৰণ ট্ৰেইনত আহিছে বুলি ট্ৰেইনত অহা কথা আছিলে এতিয়া মানে গহপুৰ ট্ৰেইনত নাহি ছুপাৰত গুচি আহিলে আকৌ মই এতিয়া দেউতাহঁতক পিক আপ কৰিব লাগিব হাৱাজানৰ পৰা এতিয়া হাৱাজান যাওঁ ব'লক অলপ ভিউ দিম গাড়ীত গহপুৰটো হাৱাজান অলপ ভিউ দিম ৰাতিপুৱা ৰাতিপুৱাই লেটছ গো গাইজ এটা সাৱধান গাড়ী চলালে চিট বেল্টটো লগাই গাড়ী চলাব আৰু ফাৰ্ষ্ট চাব আগত চাব গাড়ী চলাওঁতে চিট বেল্টটো থাকিবই লাগে আপুনি পুলিচ টাউন চিটিত পুলিচৰ ভয়ত চিট বেল্ট লগোৱাকৈ মানে কি চিট বেল্টটো লগাব লাগে বুলি নলগাব কিন্তু আপুনি এনি টাইম চিট বেল্টটো লগাব এনি টাইম চিট বেল্টটো লগাই ল'ব লাগে আৰু বেছি কথা নকওঁ পূৰা গাড়ী পূৰা হাইৱেত আছোঁ মই গাড়ী চলাই 16ত আছোঁ এতিয়া গৈ থাকোঁ অলপ ভিউ দিওঁ ৰাস্তাটো ভিউ চাওক চ' গাড়ী চলাওঁতে সাৱধান এতিয়া ব্লগছ নবনাওঁ গাড়ী চলাওঁতে বাইকৰ বেলেগ কথা গাড়ী পূৰা মোচন বেলেগ থাকে